তোমাৰ আক্লান্ত শৰীৰৰ ঘামে ধুৱাই নিয়া মোৰ আউসীৰ নীৰৱ ৰাতি। তুমি নাজানা জীৱনৰ পাটিগণিতত তুমি এটি সৰু জটিল অংক, মই নুবুজা। ক'ত জানো লুকাই আছিল লাজুকী মৰমবোৰ। সিদিনা যেন তোমাৰ দুচকুত চকু পৰিল, অভিমানৰ সাফৰখন ক'ৰবাত যেন হেৰাই থাকিল। আচ্ছা, তোমাৰ আৱেশত মোৰ আৱেগবোৰ আকৌ সজীৱ হৈ গ'ল। আৰু মৌন তোমাৰ ওঠ, কাতৰ চকু, বিবেকে আবদ্ধ কৰিব নোৱাৰা তোমাৰ নিষিদ্ধ চাৱনিত অস্থিৰতা দেখিছিলোঁ সিদিনা। বাৰে বাৰে যে মোক কৈছিল, কি কৈছিল? ব'লা আকৌ প্ৰেম কৰোঁ, আকৌ খেলা কৰোঁ। ঐ শুনা, কোৱাচোন বাৰু। ইকাতি সিকাতি এৰাতিকৈ শেষ কৰিব নোৱাৰা তোমাৰ এই যুগ কথা। শেৱালিজোপা বাৰু গোটেই শৰত ফুলিব, আৰু ময়ো থাকিম বাৰু তোমাৰ বুকুত কহুৱা ফুলাবলৈ। তোমাৰ দুচকুত নীলিমাৰ এচামুচ লীলা, আচ্ছা, মই এচিকুত মেঘ, আৰু তোমাৰ বুকুত এসাগৰ হুমুনিয়া, ময়ো তাৰে এটোপাল আৱেগ। এটা কথা কওঁনে? ক'ব পাৰা। পুৱতি নিশা নিয়ৰৰ উঠে যেতিয়া দুবৰি চুমে, মোৰ হাচনাহানা সপোনবোৰ আকৌ জীপাল হয় তোমাৰ গাৰ ৰুমত। এতিয়া মই কওঁনে? কোৱা। তোমাৰ সান্নিধ্যতাত জাগি উঠা প্ৰীতিবোৰ প্ৰতি নিশা সৰি পৰে শব্দ শেৱালি হৈ। তুমি আজিকালি পোহৰ বিচৰা, আৰু মই আন্ধাৰ ভাল পোৱা হ'লো। এটা কথা কি জানা? জোনাকত লুইতৰ বালিচৰত তোমাৰ নিতৌ আশাৰ ৰূপোৱালী সপোন। আৰু কি জানা? মোৰ বাবে আকৌ তুমি অমানিশাতো বালিচন্দা হৈ জিলিকা, কাৰণ তুমি আজিকালি আন্ধাৰ ভাল পোৱা আৰু মই পোহৰ। মুঠতে আমি দুয়ো বিপৰীত, সদায় বিপৰীত। তুমি মোৰ বুকুতে গোপনে গোপনে আহি সোমালা। যদি ভিডিঅ'টো চাই ভাল লাগিলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, আৰু লগতে বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে আপোনালোকে আমাৰ ভিডিঅ'ছবোৰ প্ৰথমতে পায়।